আর যেটো অ্যাক্সিডেন্ট কথা কৈছিল অ্যাক্সিডেন্টত তুমি ভাগি গল এইরকম এইগুতে ভাইজারটো এই সাইডটো এটু এটু ক্লাস ভিডিও মই দিছিল 5 জুন তারিখে আর আজি হৈছে আপনার 21 তারিখ তো এখন কা লগাবলৈ গিব এখনি চাও ক্র্যাশคিনি মানে এইটো জায়গা ক্র্যাশ আহিলে স এনেকৈ বহুখিনি জায়গা ক্র্যাক আহি গল মাজর লেনটাতে গৰু হৈ আছে তো ফণ্ডৰ মানে ট্ৰাক এখন আহিলে সিটো ঢিলা হৈ গলিটো তো স তো ইটাল মানে যেটো অ্যাক্সিডেন্ট হল গৰুটা যেটো জৰত দিছে তো মইটো ভাগি গিলো গুটে ভাইজার গোল মুৰা একদম হেল্ল' গেছ কি খবৰ আপোনালোকৰ সকলো ভালে আছে আৰু বহুত দিন হৈ গ'ল ইউটিউবত মানে ভিডিঅ' দিব পৰা নাই কিছুমান বিশেষ কাৰণ আৰু সৰুকৈ মোৰ এটা এক্সিডেণ্ট হৈ গ'ল আৰু কিয় এক্সিডেণ্ট হ'ল ক'ত হ'ল কি কথা সকলোখিনি বাৰু কৈ আছোঁ আপোনালোকক বঢ়িয়াক আৰু এতিয়া আহি গ'ল মোবাইলত আৰু এইফালে চাওক এইফালে মোৰ ধুনীয়াকৈ ইউটিউব চেনেলটো ওলাইছে অংকুৰ বৰা আৰু আপোনালোকক মই যিটো দেখাম ভাবিছিলোঁ চ' সেইটো হৈছে চাওক চ' এইফালে পাঁচ জুন দুহেজাৰ চৌবিছ চ' লাষ্ট ভিডিঅ'টো মই দিছিলোঁ পাঁচ জুন তাৰিখে আৰু আজি হৈছে আপোনাৰ একৈছ তাৰিখ চ' প্ৰায় আপোনাৰ কিমান হ'ব এইফালে পাঁচৰ পৰা আপোনাৰ ষোল্ল দিন মই ভিডিঅ' দিয়া নাই চ' এইফালে চাওক লাষ্টৰ ভিডিঅ'টো আপোনালোকে ইমান ছাপৰ্ট নকৰিলে মাত্ৰ এশ ঊনত্ৰিছটা ভিউ আছিলে কিন্তু এইটো ভিডিঅ'ত পূৰা ধুনীয়া ছাপৰ্ট কৰিছিলে পঁচিছশ ভিউ ভিউজ প্ৰায় চ' এনেকৈ ছাপৰ্ট কৰি থাকিব আৰু ভাল লাগিব আৰু আকৌ লাহে লাহে মটৰ ব্লগ আহি আছে এইদিন অকণমান বিজি আছিলোঁ সেইকাৰণে দিব পৰা নাই ভিডিঅ' আৰু এইটোৱে মোৰ চেনেলটো বৰীয়াকৈ অংকুৰ বৰা যিসকলে ছাবস্ক্ৰাইব নাই কৰে এতিয়াও ছাবস্ক্ৰাইব কৰি দিব সোনকালে আৰু তেওঁলোকক দেখুৱালোঁ কেছটো কি হ'ল সকলোখিনি দেখা লৈ চেনেলটো প্ৰায় ডাউনেই হৈ গৈছে আৰু সোলৰ দিন যিহেতু ভিডিঅ' দিব পৰা নাই তেতিয়া এটা ব্লগ বনাব কাৰণে গৈ আছোঁ আৰু যিটো আপোনালোকৰ কথা কৈছিলোঁ যে চ' এইটো চাওক যদি এক্সিডেণ্টটো হৈছিলে এক্সিডেণ্ট মানে কি হাইৱেত গৈ আছিলোঁ আপোনাৰ গৰু এটা আহি কিনি মানে পূৰা ধানকৈ খুন্দা মাৰিলে আৰু এই পেনেলটো পূৰা ভাগি গৈছিলে চ' সকলোখিনি দেখাই আছোঁ আৰু এতিয়া এখন লগাবও লাগিব বাইকত আকৌ চ' এইফালে চাওক এইখনে মোৰ বাইকখন আৰু এই পেনেলটো মানে এই এটা ছাইডৰ পেনেলটো মানে প্ৰায়খিনি ভাগি গ'ল বুলি ক'ব পাৰি এইটো ইয়াত বাহিৰত চাওক ধুনীয়াকৈ দেখাই দিছোঁ ছ' ইয়াতে মানে আপোনাৰ পৰা টেপ মাৰি থোৱা আছে এইফালে গোটেই এনেকৈ ভাগি গৈছিলে দেন ইয়াতে ভাগিছিলে বা এইখিনি গোটেই মানে বহুতখিনি ভাগি গৈছিলে জেগা চ' এইখিনি অকণমান ৰিপেৰিং কৰিলোঁ বাৰু বাকী এতিয়া পোনপ্ৰথমে ইয়াতে লগাই ল'ব লাগিব ধুনীয়াকৈ এইখন পেনেলখন চ' এইখন এতিয়া লগাব লাগিব এইখিনি চাওক ক্ৰেছখিনি মানে এইটো জেগাত ক্ৰেছ আহিলে চ' এনেকৈ বহুতখিনি জেগাত ক্ৰেক আহি গ'ল চ' সেইখন পোনপ্ৰথমে লগাই লওঁ বা এইখন লগোৱা আগতে এই চিটটো খুলিব লাগিব এই চিটটো খুলি তাৰপাছত মানে এনেকৈ ধুনীয়াকৈ ফিটিং হৈ যাব চ' এইখিনি বল চল আছে ধুনীয়াকৈ লগাই লওঁ লগাই পিনি আপোনালোকক দেখাই আছোঁ ৰ'ব চ' হলাইট গাই ওলাই গ'লোঁ ঘৰৰ পৰা বঢ়িয়াকৈ আৰু এতিয়া যিটো প্ৰব্লেমৰ কথা কৈছিলোঁ প্ৰব্লেম মানে কি সৰুকৈ যে এটা এক্সিডেণ্ট হ'ল বুলি কৈছোঁ সকলোখিনি কথা কৈ আছোঁ তাৰ আগতে এইফালে চাওক আমাৰ ৰাস্তাৰ কাম পূৰা চলি আছে এইফালে এতিয়া ডাষ্ট পেলাইছে এইফালে মেটেল পেলাই আছে চ' বঢ়িয়াকৈ বা এতিয়া এইটো যাব পাৰিম নাই এইটো ৰাস্তাত চ' ৰাস্তাৰ কণ্ডিশ্যনটো মানে অলপ খাতৰা হৈ আছে খাতৰা মানে কি আৰু এইবিলাক চাওক চ' ৰুলাৰ বাৰু চলাইছে নাই ইমান টেনশ্যন নাই চ' বঢ়িয়াকৈ গৈ থাকিব পাৰিম এই আৰু চাবলৈ এটা কথা কমেণ্ট কৰিছে ন' আপোনালোকৰ ফালে বতৰ কেনেকুৱা কৰি আছে আমাৰ ফালে একদম মানে অৱস্থা বেয়া কৰি দিছে অৱস্থা বেয়া মানে কি ৰ'দ নাই খালী কণ্টিনিউ বৰষুণেই দিছে মানে চ' ইমানেই বৰষুণ দি আছে ন একদম ঘৰৰ পৰা ওলাবলৈ মানে মুস্কিল হৈ গৈছে আৰু ক'ৰবাৰ ওলাই গ'লো ৰেইনো পিন্ধি ওলাই যাবলগীয়া হয় অকণমান গাৰ কণ্ডিশ্যনটো মানে বেয়া হৈ গৈছে মানে ত' তাৰ কাৰণে ভিডিঅ' অলপ ইউটিউবত দিব পৰা নাই একদিন আৰু প্ৰায় ষোল্ল দিন হৈ গ'ল আপোনাৰ ইউটিউবত ভিডিঅ' দিব পৰা নাই আৰু একদম ধুনীয়া লাগিছে বোলে চাওক যিহেতু বৰষুণ দি আছে ন একদম পূৰা পাতবিলাক সেউজীয়া হৈ আছে আৰু পলিউচনটো মানে নাই ইমান মোৰ আপোনাৰ লগৰ দুজন গৈছিলে আপোনাৰ লাডাখ চ' লাডাখ যোৱাৰ কাৰণে মানে মোক কেমেৰাটো লৈ গৈছিলে সিহঁতি আৰু যাৰ বাবে মোৰ মানে গৰপুৰ নাছিলে লগত আৰু মই যিহেতু জানেই মটৰ মটৰ ব্লগিং কণ্টেণ্ট ক্ৰীৰ্ডাৰ হয় চ' তাৰ কাৰণে গৰুপুৰটো মানে মাছ বি লাগেই চ' সেইকাৰণে মানে গৰপুৰটো যিহেতু লগত নাছিলে চ' তাৰ বাবেও মানে ভিডিঅ' দিব পৰা নাছিলোঁ কেইদিনমান চ' এইখিনিয়ে আছিলে ৰিজনখিনি আৰু গাত গাটো অলপ বেয়া আছিলে চ' পোনপ্ৰথমে এডোখৰ পাৰ হৈ লওঁ এডোখৰ যিহেতু অলপ বাগানে জেগা আৰু বৰষুণ দি আছে অলপ সেইকাৰণে ৰাস্তাটো বেয়া হৈ আছে মানে চৌদাত গাই চাহি গ'লোঁ একদম ধুনীয়া বাগানীয়া এটা লোকেচনত আৰু এইফালে চাওক চবফালে একদম গ্ৰীনেৰি হৈ আছে আৰু এইফালে মায়া ধুনীয়াকৈ থিয় হৈ আছে একদম টিপ টপকৈ তেওঁলোকে ক'ব ল'কেশ্যনটো কেনেকুৱা লাগিছে আৰু বহুত দিন যিহেতু হৈ গ'ল ব্লগ দিব পৰা নাই আৰু কিয় ব্লগ দিব পৰা নাই আপোনালোকৰ অলৰেডি মই কৈছোঁ যে মোৰ এটা সৰুগৰাকী এক্সিডেণ্ট হৈ গ'ল আৰু এক্সিডেণ্টটো হৈছিলে মানে কি মই ৰিচেণ্টলি গৈছিলোঁ আপোনাৰ ডিব্ৰুগড়লৈ ডিব্ৰুগড়ত আপোনাৰ আমাৰ আছিলে ডিব্ৰুগড় মৰাণত আছিলে আমাৰ জীৱনৰ ৰং অৰ্থাৎ প্ৰণৱদাৰ এখন চেলুন অপেনিং কৰিছিলে মই ভিডিঅ'ৰ লিংকটো বাৰু দি দিম ডেছক্ৰিপশ্যনত আৰু সেইটো আপোনালোকে ব্লগটো চাবও পাৰে ধুনীয়াকৈ আৰু তাতে মানে মই ৰিটাৰ্ণ আহোঁতে ব্লগ বনাবলৈ নহ'ল কাৰণ কেমেৰা মোৰ চাৰ্জটো শেষ হৈ গৈছিলে ৰিটাৰ্ণ আহোতে মানে হাইৱেত মানে আপোনাৰ মৰাণ পাৰ হৈছিলো মৰাণ পাৰ হৈ পিনি প্ৰায় মই শিৱসাগৰ মানে ডিম' মান পাইছিলোহি চ' ডিমমান পাওঁতে হাইৱেত মানে হাইৱে যোনটো মাজত থাকে ন এটা আপোনাৰ লেন এটা থাকে চ' মাজৰ লেনটো গৰু শুই আছিলে চ' ফ্ৰণ্টৰ পৰা মানে ট্ৰাক এখন আহিলে ত্ৰাক ট্ৰাকখন মানে অপজিত লেনটো আহিলে তাতে মানে ট্ৰাকখন আপুনি হৰ্ণ মাৰি দিলে আৰু গৰুকেইটা মানে চক খাই পিনে ফটকে জপিয়াই পিনে ডাইৰেক্ট মোৰ গাড়ীতে খুন্দা মাৰিলে আৰু গাড়ীত খুন্দা মাৰ পিছত মানে বাইকত খুন্দা মাৰি দিলে আৰু বাইকত খুন্দা মৰা পিছত এই প'ৰ্চনটোত মানে পুৰা ধামকে দিলে এই পৰ্চনটোত চ' এইডোখৰ ভাগিলে আৰু এইডোখৰ অলপ ভাগিলে চাওক এইডোখৰ মানে এনেকুৱাত দি দিলে পূৰা ভাইজাৰটোত মই পৰা নাই বাৰু একো নহ'ল বাট ইয়াতে অলপমান মানে এডোখৰ ক্ৰেক আহিলে বাকী এইডোখৰ পূৰা কমপ্লিটলি এডোখৰ খাই গৈছিলে মানে তাৰপিছত মই এতিয়া ধুনীয়াকৈ মানে কুইক ফিষ্ট লগাই পিনি আঠা লগাই থৈছোঁ কাৰণ এই গোটেই যদি পেনেলটো কিনোঁ ন এইটো আপোনাৰ প্ৰায় নাই নাইকৈ দুহেজাৰ পঁচিছশ টকা লৈ ল'ব চ' সেইকাৰণে এইটো মানে কাম চলি গৈছে এতিয়া ধুনীয়াকৈ বাট এই আঠাটো লগাইছিল ন এইটো এইটো মই তেল দি পিনি উৰাই দিব পাৰিম ধুনীয়াকৈ মুচি পিনি আৰু ধুনীয়াকৈ সেইডাল যদি ৰেপিং এটা কৰি দিওঁ মানে মিলি যাব এইখিনিতে ফাটিলে এইখিনিতে ফাটিলে আৰু এইখিনিতে ফাটিলে এইডোখৰ আৰু এইডাল যোনডাল দেখিছে এইডাল চ' এইডাল মানে কমপ্লিটলি ঢিলা হৈ গ'ল এটা চাওঁ চ' এইডাল মানে কমপ্লিটলি ঢিলা হৈ গ'ল এটা টাইটকৈ এনেকৈ লাগি আছিলে আৰু এইডাল অলপ ভাগিলে বাকী তেনেকৈ এতিয়ালৈকে মই বাৰু ভেজিবল ক'তো ক্ৰেক একো বা একো দেখা নাই চ' অল ৰাইট অল চেট গৈছে এইফালে চাওক মায়া কেনেকুৱা হৈছে কণ্ডিশ্যনটো আৰু এইডাল যিহেতু অলৰেডি কৈছোঁ এইডাল ভাগিলে আৰু এইফালে অকণমান ভাগিলে এইখিনি অলপমান ভাগিলে চ' এনেকুৱা আছিলে ব্লগটো অকণমান ফুলমূলকৈ আপোনালোকক দেখালোঁ এতিয়া একবাৰ ৰাইটটো ৰাইট ৰিভিউটো দি আছোঁ আপোনালোকক ৰাইট ৰিভিউ মানে কি আৰু মইতো অলৰেডি চলাই থাকোঁ বাট আজি ষোল্লদিনৰ মূৰত চলাইছোঁ যিহেতু চ' কেনেকুৱা লাগে চলাই চব ঠিক ঠাক আছে নাই অলৰেডি অল চেট একবাৰতে ষ্টাৰ্ট হৈ যায় ষ্টাৰ্টৰ একো প্ৰব্লেম নাই ওলাইছে আৰু বি এছ ফ'ৰৰ যিটো পাৱাৰ নহয় সেইটো আপোনালোকে বি এছ ছিক্সত নাপায় মানে চ' সেইকাৰণে মই বাইকখন চেঞ্জ কৰা নাই মেইন ৰিজন সেইটোৱেই যিটো আপোনাৰ বি এছ ফ'ৰৰ যিটো পাঞ্চ যিটো পাৱাৰ পাম্প সেইটো আপোনাৰ বি এছ ছিক্স কোনো বি এছ ছিক্সতে নাই মানে প্ৰায় আপোনাৰ কিমান তেত্ৰিছ হাজাৰ কিলোমিটাৰমান চলাই দিলোঁ মই এতিয়ালৈকে আৰু তেত্ৰিছ হাজাৰ কিলোমিটাৰ মানে ক'তো মোক এনেকুৱা প্ৰব্লেম দিয়া নাযায় যে ৰখিবলগীয়া হৈছে বা কিবা হৈছে চ' সেইকাৰণে মানে এটা কি ক'ব আৰু বেলেগ এটা মানে মৰম ভাল পোৱা বাইকখনৰ প্ৰতি আৰু মানে মায়াৰ প্ৰতি ৰিচেণ্টলি যিটো এক্সিডেণ্ট হ'ল গৰুটোৱে যিটো জোৰত দিছে অঁ মইতো ভাবিলোঁ গোটেই ভাইজাৰ গ'ল মোৰ বাৰু একদম চাইডৰেখিনি গোটেইখিনি গ'ল বুলি ভাবিছিলোঁ কিন্তু একো নহ'ল জাষ্ট অলপমান তলত ভাগিছে বেলেগ একো নাই আৰু মানে যিটো কণ্ট্ৰলত মই ৰখাইছোঁ ন মই ডাঙৰ এক্সিডেণ্ট হ'বলগীয়া মানে কিন্তু ভাগ্য ভাল যে একো নহ'ল আৰু লোকেশ্যনটো কেনেকুৱা লাগিছে আপোনালোকে ক'ব পূৰা ধুনীয়াকৈ চাহপাত তুলি আছে একদম পূৰা সেউজীয়া পৰিৱেশ অলৰেড গাই আছে আপোনালোকে ক'ব ব্লগটো চাই কেনেকুৱা পালে আৰু যদি ব্লগটো চাই ভাল পালে লাইক শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো নতুন আহিছে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব আৰু এইফালে চাওক মায়া একদম ধুনীয়াকৈ টিপটপ হৈ আছে আৰু আপোনালোকে ক'ব কেনেকুৱা পালে ব্লগটো চাই চেনেলটো যদি নতুন আহিছে ছাবস্ক্ৰাইব কৰি দিব বাই বাই